অসমৰ পুৰুষ আৰু মহিলাৰ বাবে চৰকাৰী জব ওলাইছে। যিসকলে মিনিমাম 8 পাছ হৈছে সেইসকলে চৰকাৰী জবত এপ্লাই কৰিব পাৰিব। আপুনি যদি মিনিমাম 8 পাছ আৰু আপোনাৰ যদি বেলেগ এডুকেশ্যন কোৱালিফিকেশ্যন বা অভিজ্ঞতা নাই তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। কাৰণ আপোনালোকৰ বাবে এনেকুৱা জব আপডেটছ লৈ আহিছোঁ যাতে সকলোৱে এপ্লাই কৰিব পাৰে। আপুনি অসমৰ যিকোনো অঞ্চল বা যিকোনো জিলাৰ পৰা আপুনি এপ্লাই কৰিব পাৰিব আৰু আপুনি যিটো মোবাইলৰ সৈতে এই ভিডিঅ' চাইছে সেই মোবাইলৰ সৈতে ঘৰতে বহি অনলাইন এপ্লাই কৰিব পাৰিব। আপোনালোকৰ বাবে আৰু এটা ভাল খবৰ হ'ল, আপুনি ফ্ৰী অৰ্থাৎ বিনামূলীয়াকৈ এপ্লাই কৰিব পাৰিব। কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে আৰু আপোনাৰ কাষ্ট যদি জেনেৰেল OBC MOBC SC ST হয় তথাপিও আপুনি এপ্লাই কৰিব পাৰিব। যদি আপুনি এতিয়ালৈকে আসাম জব আপডেটছ ইউটিউব চেনেল ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্রাইব কৰক, তেতিয়া আপুনি অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ। ইয়াতে চাই লওক ধেমাজি ইঞ্জিনিয়ারিং কলেজ, ইয়াতে জব ওলাইছে। যিসকলে মিনিমাম 8 পাছ হৈছে সেইসকলৰ বাবে জব ওলাইছে। ইয়াতে চাই লওক নেম অফ পোষ্ট, পোষ্টৰ নাম হ'ল গ্ৰেড 4। ইয়াৰ ভিতৰত বিভিন্ন ধৰণৰ ভেকেঞ্চি আছে, টোটেল ভেকেঞ্চি আছে 30টা। আৰু ইয়াত জনাই দিছে গ্ৰেড 4 ভেকেঞ্চিৰ ভিতৰত আছে বিয়াৰাৰ, পিয়ন, চকীদাৰ, ৱৰ্কশ্বপ যোগালী, মালি ইত্যাদি ভেকেঞ্চি আছে। ইডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম 8 পাছ হ'লে এপ্লাই কৰিব পাৰিব আৰু আপোনাৰ যদি বেলেগ ইডুকেশ্যন বা অভিজ্ঞতা নাই তথাপিও আপুনি এপ্লাই কৰিব পাৰিব। যিসকল প্ৰাৰ্থীয়ে আবেদন কৰিব সেইসকল প্ৰাৰ্থীৰ মিনিমাম বয়স হ'ব লাগিব 18-ৰ পৰা 38-ৰ ভিতৰত হ'ব লাগিব আৰু যিটো এজ ৰিলেক্সেশ্যন আছে সেইটো চৰকাৰৰ নিয়মমতে হ'ব। চেলাৰী হ'ব 12,000-52,000, লগতে গ্ৰেড পে থাকিব 3,900। আৰু ইয়াত জনাই দিছে ছিলেকশ্যন প্ৰচেছ হ'ব ৰিটাৰ্ণ টেষ্ট অৰ্থাৎ লিখিত পৰীক্ষা হ'ব, তাৰপিছত ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব। আৰু ইয়াত জনাই দিছে আপোনালোকে এপ্লাই কৰিব পাৰিব ফেব্ৰুৱাৰী মাহৰ 10 তাৰিখৰ পৰা, লাষ্ট ডেট হ'ল মাৰ্চ মাহৰ 3 তাৰিখ। আপোনালোকে যদি এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে কাম কৰক, ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি আপুনি এপ্লাই কৰিব পাৰিব।